হাউসর প্রত্যেকজন আমার রহমক আজি বিশ্ব পরিবেশ দিবস উপলক্ষে শুভেচ্ছা বার্তা জানালো। আজি বিশেষকে আমার সকলে বিশ্ব পরিবেশ দিবসটি পালন করো, সরু লড়া ছোৱালীৰ পৰা আমার যুবতী মহিলা সকলে আমি আজির দিন সকলে অন্তর এজোপা এজোপা গছ রোপণ করা বিরাটে প্রয়োজনীয়, যেহেতু আজির পৃথিবীখনত আমি বহুতখিনি প্রদূষণের মাজত জিয়াই আছো। গতি আমি প্রদূষণ মুক্ত করব বিচাৰিলে আমি প্রত্যেকগৰাকী নাগরিকে আজির দিন 5 জুন বিশ্ব দিবস পরিবেশ উপলক্ষে আমি প্রত্যেকে গছ রোপণ অর্থাৎ বৃক্ষ রোপণ করা অত্যন্ত প্রয়োজনীয় বলে ভাবো। আর সেই কারণে আজি আমি ডিয়ামু সিল্ক হাউস আমার মঙ্গলদৈ যখন অবস্থিত তারপর আমি আজি সরসুরাকে আমার বিশ্ব পরিবেশ দিবসটি পালন করব লৈছো। আমার ডিয়ামু সিল্ক হাউসর সমূহ কর্মকর্তা আর তার আমার ডিয়ামু সিল্ক হাউসর বর্তমান উপস্থিত থাকা তখন বাইদেউ সকল তেজপুরের পর বিশ্বনাথ চারিআলির পর আছে, আর এগারী আপনি চারিআলির বাইদেউ তখন সকল উপস্থিত আছে। গতি আজি শুভ মুহূর্ত আমি এই বুলে ভাবি আজি বৃক্ষ রোপণ করবলে ওলাইছো। আর এটা আমার বৃক্ষ রোপণ আমার যেহেতু এটা দোকানের ভিতরতে আমি রোপণ করব লাগিব, পাছলে আমি সেই গছজোপা আমি ঘরের চারিসীমার ভিতর আমি রুম। গতি বর্তমান আমি এটা একটা ফুলের টাবতে আমি রোপণ করব লাগিব, কিন্তু এটা আমি বেলেগ ঠাইলে আমি নিব লাগিব। আর আহকসন আজি রোপণ কার্যসূচীটা আমি আরম্ভ করো। গছ গছনি থাকিলেহে আমিও জিয়াই থাকিব পাৰিম। গতিকে প্ৰদূষণ মুক্ত কৰিবৰ কাৰণে আমি অন্তত আজিৰ দিনটোত সকলোৱে আমি সংকল্প লৈছো যাতে আমি প্ৰত্যেক দিনে এজোপাকে হলেও সময় সুবিধা মিলাই আমি বৃক্ষৰোপণ কৰিম। এতিয়া আমাৰ বাইদেউ সকলে প্ৰত্যেকে অলপ অলপ মাটি দান দিয়ক। আজি 5 জুন বুলি বৃক্ষৰোপণ কৰিলো আৰু বাইদেউ আহিছে, আমাৰ দৰ্শক সকলক জনাব বিচাৰিছো আজি বাইদেউ আহিছে তেজপুৰৰ পৰা। বাইদেউ ব্যৱসায়ৰ কাৰণে কাপোৰ লবলৈ আহিছে, গতিকে ভাল লাগিছে। আৰু আজি আমাৰ এই শুভ মুহূৰ্তটো বাইদেউয়ে অংশগ্রহণ কৰি খুবেই ভাল লাগিছে, আনন্দিত হৈছো। আৰু এগৰাকী বাইদেউ আহকচোন, বাইদেউ এগৰাকী বাইদেউ বাইদেউ দিছে হয় বাইদেউ আহিছে ক'ৰ পৰা জনাব, বাইহাটা চাৰিআলিৰ পৰা আহিছে। আৰু ডিয়ামুত আহি কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, ডিয়ামু আহি লাইভ চাই থাকো, অহা নাছিলো আহি মাৰিম বুলি টাইম পোৱা নাছিলো, আজি মানে সময় ওলাই আহিলো। বাইদেউ বাইদেউ ব্যৱসায়ৰ কাৰণে কাপোৰ নিবলৈ আহিছে হয় হয়। আৰু আজি 5 জুন উপলক্ষে বিশ্ব পৰিৱেশ দিৱস উপলক্ষে মানে আপুনি দুআষাৰ জনাব আমাৰ যিহেতু দৰ্শকসকলে সমূহ অসমবাসী ৰাইজে চাই আছে। আমি সেইটোৰ কাৰণে গছপুলি ৰোৱাত বা গছ ৰোৱাটো আশে পাশে বহুতে দৰকাৰ। প্ৰথম আহিছো, আহি ভাল লাগিছে, তাতে বিশ্ব পৰিৱেশ দিৱস পালোঁ, ইয়াতে পালন কৰি গৈছে, খুবেই ভালেই লাগিছে। আৰু দাদাক আমাৰ ফালৰ পৰা আজি বৃক্ষৰোপণ উপলক্ষে আমাৰ 5 জুন উপলক্ষে আমাৰ ফালৰ পৰা এজোপা গছপুলি দিয়া হৈছে, আপুনি ঘৰৰ চাৰিবাৰৰ মাজত ৰখাব। হয় বাইদেউ আৰু দাদাক যাতে আমাৰ চিন হিচাপে থাকে আপোনালোকৰ লগত, সেইকাৰণে ফটোকপি ৰাখিলো। দাদা আহিছে তেজপুৰৰ পৰা, গতিকে তেখেতসকলৰ দাদা অলপ মাতি আজি দাদাই দুআষাৰ জনাব।
চাই আছো দে দিছে থেংক ইউ সকলোকে ধন্যবাদ আৰু আজি বিশ্ব পৰিৱেশ দিৱস 5 জুন সেই উপলক্ষে আমাৰ সৰু সুৰা এটা প্ৰচেষ্টা সকলোৱে চাই আছে লাইভটো ভাল লাগিছে আমাৰ ডিয়ামো দৰ্শক সকলো আছে তেখেত সকলো দুৱাখা জনাব আপোনালোকক আৰু আমি আসলে সকলোৱে গছপুলি ৰোপণ কৰিব লাগে আজি ৰাতিপুৱাৰ ভাগত বিদ্যালয়ত গছ ৰোপণ কৰি আহিলো তাৰ পিছত এতিয়া দোকানত আৰু তাৰ পাছত ঘৰত গতিকে এনেদৰে আমি আজিৰ সময়খিনি পাৰ কৰিম আৰু আমি আজি এটা পদক্ষেপ লৈছো যে আমাৰ ডিয়ামো দোকানত আজি ডিয়ামো শিক্ষকৰ যিসকল ডিয়ামৰ গ্ৰাহক আহিব তেখেতসকলক আমাৰ ফলৰ পৰা আজি এনেকে গছৰ পুলি এটা এটাকে আমাৰ ফলৰ পৰা দিয়া হ'ব যেনেকে আমাৰ একেবাৰে অতিকে দৰকাৰী নেমু গছ নিম গছ তেনেকে মধুৰিয়াম তেনেকে বিভিন্ন গছৰ পুলি গতিকে আপোনালোকে আহিব ভাল লাগিব তেতিয়া সকলো আহিলে ভাল লাগিব আৰু বিশেষকৈ আজি আমাৰ ডিয়ামৰ ফালৰ পৰা আমাৰ অফাৰো দিয়া হৈছে আজি আমাৰ ডিয়ামৰ ফালৰ পৰা দিয়া হৈছে আপোনাৰ যিসকল ডিয়ামৰ দৰ্শকে লাইভটো চাই কিন্তু আজিলৈকে কাপোৰ ক্ৰয় কৰা নাই তেখেতসকলৰ কাৰণে আজি সুখবৰ কাৰণ যিসকল ডিয়ামৰ দৰ্শক হয় কিন্তু কাপোৰ ক্ৰয় কৰা নাই সেইসকল দৰ্শকক আমাৰ ডিয়ামৰ ফালৰ পৰা আজিৰ কাৰণে যদি কাপোৰ ক্ৰয় কৰে তেখেতসকলে দোকানত আহি নাইবা অনলাইনত যদি আমাৰ পৰা কাপোৰ ক্ৰয় কৰে তেখেতসকলক আমাৰ ফালৰ পৰা 15% অৰ্থাৎ 15% তেখেতসকলক ৰেহাই দিয়া হ'ব এয়া মাত্ৰ একেবাৰে কাপোৰ নোলোৱা কোনোদিনে কাপোৰ নোলোৱা ডিয়ামৰ দৰ্শকসকলৰ কাৰণে আৰু আন এটা অফাৰ ৰাখিছো আমি আজি বিশ্ব পৰিৱেশ দিৱস উপলক্ষে আমি আন এটা ৰাখিছো যে যিসকল ডিয়ামৰ দৰ্শকে ইতিমধ্যে আমাৰ পৰা এযোৰতকৈ বা তাতকৈ বেছি বা সৰ্বাধিক কাপোৰ ক্ৰয় কৰিছে তেনেকুৱা দৰ্শকসকল আৰু গ্ৰাহকসকলৰ কাৰণে ডিয়ামৰ ফালৰ পৰা 10% ডিছকাউণ্ট অৰ্থাৎ 10% ৰেহাই দিয়া হ'ব কাপোৰ ক্ৰয় কৰিলে তাৰ লগতে লাইফ টাইম ডিয়ামৰ মেম্বাৰশ্বিপ আমাৰ ফালৰ পৰা দিয়া হ'ব তেখেতসকলক গতিকে আমাৰ দোকানত নাইবা অনলাইনত আপোনালোকে কাপোৰ চাই ক্ৰয় কৰিব পাৰিব মাত্ৰ আজি দিনৰ কাৰণে এইখিনি আমাৰ ফালৰ পৰা অফাৰ হিচাপে উপহাৰ হিচাপে দিয়া হ'ব গতিকে আহিব আৰু মই এতিয়া এই লাইভটো শেষ হোৱাৰ পাছতে মই আকৌ লাইভ আহিম আপোনালোকৰ ওচৰত মেখেলা চাদৰ লৈ গতিকে আপোনালোকে সকলোৱে লাইভটো চাব আৰু সুন্দৰ মুহূৰ্ত বিশ্ব দিৱসৰ শুভেচ্ছা জনালো দিছে ৰুমি শিখা থেংক ইউ মঞ্জুনাথ ভাল লাগিছে দিছে ধন্যবাদ আচলতে আমি সকলোৱে আজি
যাব বাইদেউ হয় হয় ঠিক আছে আমাৰ যাব ওলাইছে হয় দৰ্শকসকলে চাই আছে ঠিক আছে আজি ভাল লাগিছে সকলোৱে এটা এটা বিষয় লৈ গৈছে গতিকে ভাল লাগিছে হয় যাব ধন্যবাদ হয় দাদা হয় তেখেতসকলে যাব ওলাইছে ভাল লাগিল হয় হয় বাইদেউ হয় ঠিক আছে যাব আৰু আমাৰ ডিয়ামত এতিয়া আপোনালোকে মেখেলা চাদৰ চাব পাৰিব এতিয়া আমি লাইভটো সমাপ্ত কৰিব লৈছো আমি অলপ দহ মিনিটমানৰ পাছত আমি মেখেলা চাদৰ আপোনালোকৰ ওচৰত দেখাম আমাৰ লাইভটো সমাপ্ত কৰি এতিয়া আকৌ দহ মিনিটৰ পাছত আপোনালোকৰ ওচৰত আমি বাই ওৱান গেট ওৱানৰ নিচিনাকে আমি যিটো আজি ডিছকাউণ্ট ৰাখিছো বাই ওৱান গেট ওৱান নহয় চৰি আমি যিটো ডিছকাউণ্ট ৰাখিছো ডিছকাউণ্ট প্ৰাইচত আপোনালোকে মেখেলা চাদৰ লাভ কৰিব আজি মই যিটো কলো অফাৰ ৰাখিছো আমি সেই অফাৰ আমি এতিয়া দহ মিনিটৰ পিছত আপোনালোকৰ ওচৰত দেখাম গতিকে আপোনালোকে সকলোৱে চাব মই আছো দেই এদিনো নোলোৱা দিছে বৰষা হয় নিশ্চয় যাব পাৰিব আজি মিছ কৰিলো যাব লাগিছিল মঙলদৈ দিছে হয় বাইদেউ হয় আহিব লাগিছিল ভদ্ৰেশ্বৰী বড়ো নাইচ দিছে থেংক ইউ ধন্যবাদ জনাইছো আৰু এনেকে আমি পালন কৰিলো আজি সৰু সুৰাকে এতিয়া আমাৰ বিষয় ৰাখি দিছো যিসকল দৰ্শক আহিব গ্ৰাহক আহিব তেখেতসকলৰ কাৰণে থাকিব আৰু এতিয়া আমি লাইভটোৰ পৰা বিদায় লওঁ সকলোকে পৰিৱেশ দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰি আজি ইয়াতে লাইভটো সমাপ্ত কৰিম মণিমালাই দিছে সুন্দৰ পদক্ষেপ দিছে ধন্যবাদ এতিয়া আমি দহ মিনিটৰ পিছত আপোনালোকৰ ওচৰত লাইভ আহিম সকলোৱে চাব আৰু আজিৰ অফাৰটো আপোনালোকে গ্ৰহণ কৰিব পাৰিব আজি সুন্দৰ যিটো আমাৰ দিন সেই উপলক্ষে ধন্যবাদ।